এবছৰ দুটামান লগাইছিল দূরত রাখি মানে পানি পড়ব মানে বাইদ শিকারী এটাক যদি মারিব এইটো আমাৰ কাজিৰঙাৰ মানে টুৰিজমৰ কাৰণে অপেনিং আৰু লাষ্ট অপেনিং আমাৰ মেইনলি কাজিৰঙা চাইডত ক'ব পাৰি জেনেৰেলি মানে আমাৰ আগৰতলি মানে নৱেম্বৰ মাহতে খোলা হ'ব এইবাৰ মানে আমি অকণমান মানে আগত কৰা হৈছে অক্টোবৰ কৰা হৈছে আৰু চৰাইবিলাক এতিয়ালৈকে এতিয়া আৰু আহিব কাৰণে আৰম্ভ কৰিছে আমি অহা ৰাখিছোঁ যোৱা বছৰ ইয়াতে মানে বালেদানে চৰাই আহিছিলে আৰু আমাৰ মাননীয় প্ৰধানমন্ত্ৰী যোৱা ফেব্ৰুৱাৰী মাহ মন কী বাতত মানে আমাৰ এৰিয়াত মানে পানী সংৰক্ষণ আৰু চৰাইৰ সংৰক্ষণৰ এইটো কথা আমাক এপ্ৰিচিয়েট কৰিছিলে তো আমি অহা ৰাখিছোঁ এইবাৰ তেনেধৰণে এটা ভাল এটা ৰেছপঞ্চ মানে আমি সকলো পূৰা আমি পাম আৰু লগতে এইবাৰ নতুনকৈ আপোনালোক জানে বন্দৰ দুবি খোলা হৈছিলে আৰু এইটো বমৰগুৰিত মানে ৰিভাৰ ডলফিনৰ এইটো টুৰিজমৰ কাৰণে মানে খুলি দিয়া হৈছে তো মই অহা ৰাখিছোঁ এইবাৰ মানে টুৰিজম এইটো ভাল চলিব বুলি এতিয়া আমাৰ কহৰা বাগৰিত মানে আমি এতিয়া 1 অক্টোবৰত মানে খোলা হৈছে তো যোৱাকালিলৈকে আমি মানে হ'ল হাজাৰ মানে 500 মানকে আহিছে আমি ক'ব পাৰি মানে অলমষ্ট মানে কম্বাৰ টু যোৱা বছৰ ডাবল হৈ আছে তো নৱেম্বৰ ডিচেম্বৰ জানুৱাৰী আমাৰ মেইন টুৰিষ্ট ছিজন তো এইবাৰ ৰেছপঞ্চ আৰু ভাল হ'ব বুলি আশা ৰাখিছোঁ ফৰেইন টুৰিষ্ট এতিয়ালৈকে এৰাউণ্ড মানে 20 জুন আহিছে কিয়কি ফ্লাইটবিলাক নৱেম্বৰ 15 পিছত এইটো ৰেগুলাৰ হ'ব তো বৰ্তমান কোন কোন ইয়াতে কাম কৰি আছে তেনেধৰণে মানুহবিলাক এইটো আহি আছে আর মেইন ফরেন টুরিস্ট তো মানে নভেম্বর 15 আর ডিসেম্বর হতে আমার আমি আহা করিও পারি অগ্রাতলিতে আজি তারিখ ফরেন টুরিস্ট আইছে নাকি না আজি তো লগে তো মানে ফার্স্ট ট্রিপ হতে তো লগে তো আইছে তো কোভিড প্রোটোকল কি থাকিবো কোভিড প্রোটোকল তো মানে তো অকল মানে তো ভ্যাকসিনেটেড করা টুরিস্ট ব্লেকে নুন ভিতরে যাবো কারণ আমি অ্যালাউ করিয়ে পারি আর এটা আমার মাননীয় মুখ্যমন্ত্রী নির্দেশ এটু এটু আসলে আর ভ্যাকসিনেশন ড্রাইভ মানে তো গোটে স্টেটে তো চালিয়ে আছে তো মু আহা রাখিছো যদি কোনবা যদি এতিয়া লাগে ভ্যাকসিনেট হওয়া নাই আপনাদের উনকালে মানে তো ভ্যাকসিনেশন এটু লোক আর কাজ ভাল লাগিছে এইটো প্ৰাউড মোমেণ্ট আৰু এজ এ টুৰিষ্ট মই এক্সাইটেড বি আছোঁ এইটো আমাৰ লাষ্ট ৰেঞ্জ হয় কহৰা পাছত আৰু বাগৰি পাছত এইটো আগতৰি ৰেঞ্জ অ'পেন কৰিছে আৰু মই আশা ৰাখিছোঁ কি আমাৰ টুৰিষ্ট ফুটফল উইল ডাবল এজ কম্পেয়াৰ টু লাষ্ট ইয়েৰ আৰু মোৰ জাষ্ট এইটো ৰিকুৱেষ্ট আছে টু অল দ্য টুৰিষ্ট দেট দেৰ ইজ ন' ফিয়েৰ অফ এনি ক'ভিড এণ্ড উই আৰ দেয়াৰ ফৰ ইয়াৰ ছেফটি আৰু জাষ্ট আপিল কৰিছোঁ কি ইয়াতে আহিব আৰু থাকো আৰু এইটো চাওঁ আমাৰ ৰাইনো আমাৰ ৱাইল্ড বাফেলো আমাৰ চাম্বাৰ ডিয়াৰ আৰু বেলেগ বেলেগ আমাৰ পশু পক্ষী আছে ইয়াতে এইটো কাৰণে মই ৰিকুৱেষ্ট কৰিছোঁ আশা ৰাখিছোঁ আমাৰ টুৰিষ্ট ফুটফল ডাবল হৈ যাব।